নমস্কাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লৈ। আজি এটা খুব ধুনীয়া সাৰ্কল ডিজাইন আনিছো। এই ডিজাইনটো হয়তো আপোনালোকে বহুতে জানিবও পাৰে, কিন্তু মোৰ এগৰাকী সাবস্ক্ৰাইবাৰ ভণ্টিয়ে মোলে এই ডিজাইনটো WhatsApp যোগে মোলে পঠিয়াইছিলে। তেওঁ খুব ধুনীয়াকৈ বুজাই দিবলৈ কৈছিলে আৰু ওচৰৰ পৰা দেখাবলৈ কৈছিলে। সেই আজি এই ডিজাইনটো লৈ আহিছো আৰু এইটো কৰিবৰ বাবে মই এনেকুৱা DMC সূতা লৈছো ডলিৰ। এতিয়া আহকচোন ভিডিঅ'টো আৰম্ভ কৰো। এখন বটলৰ মুখনিৰে মই এনেকুৱা সাৰ্কল এটা বনাই লৈছো আৰু ইয়াত 8 ভাগ কৰিছো। ভাগবোৰ কৰিবলৈ ইয়াত ডট দিব নালাগে, সমানে সমানে 4 ভাগ কৰিব। 4 ভাগ কৰি তাৰ মাজে মাজে আকৌ কাটি দিলেই হ'ব। এতিয়া এনেকৈ এইটো সাইডৰ পৰা কাটি দিম সূতাডালেৰে। এয়া ছভাগ হ'ল। এতিয়া আকৌ এডালেৰে মাজতে কাটি দিম। এয়া চাওক, মই 8ডাল সূতা এনেকৈ কৰি ললো। এতিয়া মাজতে মই এনেকৈ বেজিৰে বান্ধি লম যাতে চিলাইটো অকমান ঢিলা নহয়। এতিয়াহে এই ফুলপাহৰ মেইন ডিজাইনটো কৰিব লাগিব। বেজিটো প্ৰথমতে যিকোনো এডাল সূতাৰ ওচৰত উলিয়াই ললেই হ'ব। মই এডালৰ ওচৰতে উলিয়াইছো। এতিয়া বেজিটো সূতাডালৰ বাওঁ সাইডৰ পৰা তলেদি ভৰাই দিব লাগিব। আকৌ সূতাডালৰ বাওঁ সাইডে ভৰাই দিব লাগিব বেজিটো। এয়া এনেকৈ এডাল হ'ল। তাৰ পিছত আকৌ এনেকৈ সোঁ সাইডে উলিয়াই বাওঁ সাইডৰ তলেদি এনেকৈ ভৰাই দিব লাগিব। আকৌ বাওঁ সাইডে বেজিটো ভৰাই দিব লাগিব। চাই যাওকচোন, আপোনালোকে চাই গ'লে ধুনীয়াকৈ বুজি পাব। এতিয়া মই চিলাইটো এইডোখৰতে সামৰি দিব লাগিব, কাৰণ মই এডালতো কৰিব লাগিব। এডালত কৰিলে মানে এইডোখৰলৈকে পাবহি। তেতিয়া দুইটা সাইডৰ পৰা অকমান গ্যাপ থলে ভাল হয়। ইয়াৰ পাছৰ 2 নম্বৰডালত কৰি দেখুৱাম। এইডালত আপোনালোকে ভালকৈ চাই ল'ব। মই ধুনীয়াকৈ কৈ যাম। প্ৰথমতে এনেকৈ সোঁ সাইডে উলিয়াব লাগিব সূতাডালৰ বেজিটো। এইডোখৰতে উলিয়াব। তাৰ পিছত এতিয়া বেজিটো বাওঁ সাইডৰ পৰা এই সূতাডালৰ তলেদি পাৰ কৰাই নিব লাগিব। ইয়াতে এটা গাঁঠিৰ নিচিনা হ'ব, পাক হ'ব। গাঁঠি নহয়, ঠিক পাক এটা হ'ব। তাৰ পাছত মই এডোখৰতে বেজিটো ভৰাই দিব লাগিব। এয়া এটা পাক হ'ল। তাৰ পাছত 2 নম্বৰডাল আকৌ এনেকৈ আনিব লাগিব। এনেকৈ তলেদি ভৰালো। ভৰাই পিনি এডোখৰত আকৌ এটা পাক হ'ল। তাৰ পাছত আকৌ এডোখৰত ভৰাই দিব লাগিব। সোঁ হাতে ভৰাই পিনি বাওঁ হাতে ভৰাব লাগিব। বাওঁ সাইডৰ পৰা আকৌ বেজিটো পাক মাৰিবলৈ ভৰাব লাগিব। এয়া চাওক, আপোনালোকে নিশ্চয় বুজি পাইছে চাগৈ। মই খুব লাহে লাহে দেখুৱাইছোঁ। ভণ্টিজনীয়ে যেনেকৈ কৈছিলে তেনেকৈ দেখুৱাইছোঁ। এয়া চাওক, একেবাৰে উজু চিলাইটো সকলোৱে কৰিব পাৰিব। এই পাকটো জানিলেই হ'ব। এটা পাকৰ কাৰণে গোটেই চিলাইটো বনি যায়। ডিজাইনটো খুব ধুনীয়া লাগে দেখিবলৈ। ইয়াত কালাৰ মিলাই কৰিলে বেছি ভাল লাগে। এয়া এনেকৈ ভৰাই দিব। এয়া আকৌ সোঁ সাইডে মই বেজিটো উলিয়াম। তাৰ পাছত এনেকৈ তলেদি ভৰাই দিম বেজিটো। তাৰ পাছত আকৌ আহি বাওঁ সাইডে ভৰাই দিম। এয়া এনেকৈ আৰু এটা কৰি দেখুৱাইছোঁ। এয়া চাওক, এনেকৈ ভৰাই দিলোঁ। তাৰ পাছত এইডোখৰত এনেকৈ ভৰাই দিম। এয়া হৈ গৈছে। যদিহে আপোনালোকৰ এইটো অকমান সৰু নিচিনা লাগে তেতিয়াহ'লে আকৌ এডাল কৰি দিব। মই ইয়াত কৰি দিছোঁ। অকমান সৰু নিচিনা লাগিছে সাইজটো। মাজতো ভালেমানকণ জেগা গেপ হৈ গৈছে। সেইটো কাৰণে ইয়াত এডাল মই কৰি দিলোঁ অকমান ডাঙৰ দেখাবলৈ। পিছৰটোতো মই এডাল কৰি দিম। এয়া দুটা পাহি কৰি হৈ গৈছে। এতিয়া 3 নম্বৰ পাহিটো দেখুৱাইছোঁ। এইটো অকমান খৰকৈ দেখুৱাইছোঁ। আপোনালোকে বুজি পাইছে নিশ্চয়। এই 3 পাহে মই দেখুৱাম, বাকী কেইপাহ আপোনালোকে নিজে কৰি ল'ব। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। একেবাৰে শেষতহে ইয়াৰ ডিজাইনটো ওলাব আৰু এটা ষ্টেপ আছে কৰিবলৈ। এতিয়া চাই যাওকচোন বাৰু।
এয়া 3টা পাহি হৈ গ'ল, বাকীকেইটা আপোনালোকে এনেকৈ কৰি পেলাব। এয়া চাওক, গোটেইটো সম্পূৰ্ণকৈ কৰি পেলালে এনেকুৱা হ'ব দেখিবলৈ। ডিজাইনটো খুব ধুনীয়া লাগে। আপোনালোকে এনেকৈও থ'ব পাৰিব, কিন্তু ইয়াৰ মাজত ডিজাইন দিওঁ বুলিলেও পাৰিব, নিদিলেও একো নাই, এনেকৈও বহুত ভাল লাগে দেখিবলৈ। মই কিন্তু এটা সৰু ডিজাইন দিম বুলি ভাবিছোঁ ইয়াত। এতিয়া মই বেলেগ এটা কালাৰ লৈছোঁ, ইয়াত হালধীয়া DMC এটা লৈছোঁ। এতিয়া ইয়াত মই লেজি ডেজি এটা কৰি দিম। আপোনালোকে এই ডিজাইনটোত মণিগুটিও লগাব পাৰিব, মণি নহ'লে চুমকিও লগাব পাৰে। মই নলগাকৈ একেবাৰে চিম্পলকৈ কৰি দেখুৱাইছোঁ। এয়া চাওক, এনেকৈ মই হালধীয়া ৰংটোৰে এটা লেজি ডেজি চিলাই কৰি দিম মাজে মাজে। এই লেজি ডেজিটো বহুতে জানেই চাগে, সেইটো নকলেও হ'ব আৰু কেনেকৈ কৰিছোঁ। চাই যাওক, চাই গ'লেই ধৰিব পাৰিব। এয়া মোৰ গোটেই ডিজাইনটো কৰি কমপ্লিট হৈ গ'ল। আপোনালোকে এই মিডল পইণ্টটোত এটা মণি লগাই দিব পাৰে, আৰু এনেকৈ লেজি ডেজিটোৰ ওপৰত এটা দিওঁ বুলিলেও দিব পাৰিব। ভাল লাগে দেখিবলৈ, অকণমান উজ্জ্বল হয় আৰু মণিবোৰ দিলে মানে। এনেকৈ যদি আপোনালোকে এপাহ এপাহকৈ চাদৰ মেখেলাবোৰত কৰে, খুব ধুনীয়া লাগে দেখিবলৈ। আৰু মোক এগৰাকী ছাবস্ক্ৰাইবাৰে বেডশ্বীটত কৰা ডিজাইন দেখাবলৈ কৈছিলে। এই ডিজাইনবোৰ আপোনালোকে বেডশ্বীটত কৰিব পাৰে, যিকোনো কাপোৰতে কৰিলেও ভাল লাগে দেখিবলৈ। আৰু ছিংগল মেখেলাবোৰত বেছি ধুনীয়া লাগে, বোৱা মেখেলাবোৰত কৰিলে বেছি ভাল লাগে, কাৰণ সূতাবোৰ ধুনীয়াকৈ খাপ খাই পৰে। এতিয়া এই ডিজাইনটো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু যিসকলে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ আহিছোঁ, ধন্যবাদ।